আসসালামু আলাইকুম বন্ধু মই মানে স্যাফুল আর আপনাদের চাই আছে এসএল আসাম পুনৰ আহিলোঁ আন এটি নতুন ভিডিও লোক বন্ধুকাল আশা করি যে আপনাদের সবাই ভালে আছে আর আজির আজি তো হয়েছে মানে আজি গডফক্স ভেকসিশন আৰু মূর ছগলী কৰিব লাগে কিমানটো করবেন লাগে ভেকসিশনের দাম কিমান কিমানটা ছাগলীক আপুনি এটা ভেকচিন আনি পিনে মাৰিব পাৰে সকলোখিনি জনাম আৰু ভিডিঅ'টো চাই থাকিব স্কিপ নকৰাকৈ আৰু কোনোবা যদি মোৰ চেনেলত নতুনকৈ আহিছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগত থকা বেলাইকনটো ক্লিক কৰি দিব আন নতুন নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবৰ কাৰণে তো বন্ধুসকল ভিডিঅ'টো ইমান দীঘলীয়া নকৰাকৈ আমি ভিডিঅ'টো আৰম্ভ কৰোঁ তো আমাৰ ঘৰৰ ওচৰৰ ডক্তৰ এটন মাতিছোঁ কেলৈ মই নতুন নতুন হয় মই ভেকচিনেশ্যন কৰিব নোৱাৰোঁ সেইকাৰণে আমাৰ ঘৰৰ ওচৰৰ ডক্টৰ এটাক মাতিছোঁ তো আমাৰ ডক্টৰ অংশলটো আহিব অহাৰ পিছত কেনেকৈ ভেকচিনেশ্যন কৰোঁ কি কৰোঁ আপোনালোকক সকলো তথ্যখিনি দেখাই থাকিম আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব আৰু কোনোবাই যদি নতুনকৈ চাই আছে মোৰ চেনেলত ভিডিঅ'টো তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লগত থকা বেলাইকণটো ক্লিক কৰি দিব ত' বোলক তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ এইটো চাব পাৰিছে মোৰ ওচৰত এটা ডাঙৰ বটল এটা সৰু বটল আছে আৰু এইটোৱে হয় গডফক্স এইটো চাব পাৰিছে বন্ধুসকল গডফক্স মই আপোনালোকক ভালকৈ দেখাই আছোঁ গডফক্স ভেক্সিন লাইভ এল পি আৰু এইটো সৰু বটলটোতো চাব পাৰিছে এইটো গডফক্স ভেক্সিন লাইভ আই পি এনেকৈ দুইটাতে লিখা আছে তো আপোনাৰ এই দুটা মিলাই পিনেহে ভেকচিনটো হয় আপোনাৰ এইটো পানীয় টাইপৰ থাকে আৰু এইটো পাউদাৰ থাকে এইটো ইয়াৰ পৰা পানীটো আপোনালোকৰ চিৰিচৰ সহযোগেদি ইয়াত যোনটো পাউদাৰটো থাকে এই পাউদাৰটোত মিহলাই ল'ব লাগে এই পাউদাৰটোত দি ল'ব লাগে তাৰপিছত অলপমান জোকাৰি এইটো মিক্স কৰাৰ পিছত আকৌ ইয়াৰ পৰা চিৰিচেদি এই দৰৱটো ওলাই পিনে যোনটো পাউদাৰ টাইপৰ থাকে ইয়াৰ পানীটো ইয়াত দিলে এইটো ধুনীয়াকৈ মিলি যায় মিলি যোৱাৰ পিছত আপোনালোকে ইয়াৰ পানীটো আকৌ এইটোৰ ভিতৰত নিব এনেকৈ দুই তিনবাৰ কৰাৰ পিছত ভালকৈ জোকাৰি পিনে মিলাই ল'ব এইটোক ভালকৈ মানে এনেকৈ মিলাই ল'ব মিলাই লোৱাৰ পিছত এইটো ভেকচিন দিয়া সময়ত বন্ধুসকল আপোনালোকে অলপমান পানীত থ'ব কাৰণ এইটো যেতিয়া নেকি আমি কিনা কিনি অনা হয় কিনি অনাৰ পিছত আপোনালোকৰ বেছি আপোনাৰ এনেকৈ নৰ্মেলি দি থাকিলে মানে ঠাণ্ডা পানীত যদি নথয় তেতিয়াহ'লে এক ঘণ্টামানৰ ভিতৰতে ইয়াৰ মানে পাৱাৰ যোনটো থাকে সেইটো আপোনাৰ পাৱাৰটো শেষ হৈ যায় এক ঘণ্টাৰ ভিতৰতে দি পিনে শেষ কৰিব লাগে আৰু নহ'লে আপুনি যদি ফ্ৰিজত ৰাখি ৰাখি দিব পাৰে তেতিয়াহ'লে তেতিয়াহ'লে ভাল হয় আপোনালোকে মানে আপোনালোকৰ দুই ঘণ্টামান দিব পাৰিব দুই ঘণ্টামানলৈকে ইয়াৰ মানে পাৱাৰটো থাকে ইয়াৰ ব্লেট থাকে তাৰপিছত আৰু শেষ হৈ যায় এইটো গৰম হৈ গ'লে মানে শেষ হৈ যায় সেইকাৰণে আপোনালোকে ঠাণ্ডা পানী এটাত ঠাণ্ডা পানী অকণমান লৈ তাতে ৰাখি ৰাখি যদি দিয়ে তেতিয়াহ'লে ভাল হয় আপোনালোকক সেইটো মই দেখাই দিম বাৰু আৰু ইয়াৰ দামটো হৈ যায় বন্ধুসকল ইয়াৰ দামটো এঘাৰশ টকা পৰে এই দুয়োটা মিলাই পিনে এঘাৰশ টকা পৰে এঘাৰশ টকাত আপোনাৰ এইটো চাব পাৰিছে ফ'ৰ হাণ্ড্ৰেড বুলি লিখা আছে আপোনালোকে এটা এইটো দুটা অনাৰ পিছত এইটো দুটা আনিলে মানে আপোনালোকে এশটা ছাগলীক মাৰিব পাৰিব এশটা বুলি লিখা হৈছে এনে এইটিমান মাৰিলেই ভাল হয় কিন্তু এশটা ইয়াত লিখা হৈছে আপোনালোকে এশটা ছাগলীক মাৰিব পাৰিব আৰু মই কেনেকৈ ভেকচিনেশ্যনটো কৰোঁ সেইটো মই আপোনালোকক দেখাম আমাৰ ঘৰৰ ওচৰৰে আংকলে এটা আহিব তো অহাৰ পিছত আপোনালোকক মই এইটো দেখাওঁ আৰু বন্ধুসকল এই ভিডিঅ'টো কৰাটো মোৰ অলপমান ৰাতি হৈ গ'ল যেতিয়া মই ভেকচিন কৰি আছিলোঁ তেতিয়া ছাগলীকেইটাকো ধৰি দিব লাগে সেইকাৰণে মই এনেকুৱা ভিডিঅ'টো কৰিব পৰা নাই সেইকাৰণে এই ভিডিঅ'টো দেৰি হৈ গ'ল তো আপোনাক আমি মই যেনেকৈ ছাগলীকেইটাক ভেকচিনেশ্যন কৰিলোঁ ভেকচিন কৰিলে ক'ত কৰিব লাগে সেইটো আপোনালোকক দেখাই আছোঁ এইটো চাব পাৰিছে আমাৰ ডক্টৰ আংকলে এইটো মিলাই আছে এই ডাঙৰ বটলটোৰ পৰা পা পানীয়া দৰৱটো অলপমান লৈ আৰু সেইটো দি পিনে জোকাৰি পিনে ভালকৈ মিলাই আছে মিক্স কৰি আছে আকৌ তাৰ পৰা টানি পিনে পানীটো ওলাই মানে আকৌ এইটো ডাঙৰ বটলটো সোমাব সেইটোৰ পাউডাৰটো মিলি পিনে পানীটো মিলি পিনে আহিব এইটো ডাঙৰ বটলটোত চাব পাৰিছে একবাৰ ইয়াৰ পৰা নিপিনে তাত দিলে আকৌ তাৰ পৰা ইয়াত টানিছে তাৰপিছত এনেকৈ দুই তিনিবাৰকৈ কৰিলে আৰু ভালকৈ জোকাৰি দি পিনে মিলাই আছে আৰু এতিয়া অনা হ'ব আৰু মৰা হ'ব এটা এটাকৈ এইটো ভালকৈ মানে আংকলে চাই আছে তাত ভিতৰত কিবা হাৱা চাৱা আছে নেকি এইটো চাব পাৰিছে মোৰ পাঠি ছাগলী পোৱালি হয় এইটো এইটো বয়স প্ৰায় ছয় সাত মাহমান হৈছে আৰু এটা মই কৰি দেখাওঁ আপোনালোকক আৰু এইটো মোৰ মেলটো হয় লোকেলৰ মেল হয় পাঠা চবকেইটা মানে ছালৰ তলতহে মাৰিব লাগে আপোনালোকে এনেকৈ কৰি হুৱাই মাৰিলে মানে ডক্টৰসংকলে কৈছে হুৱাই মাৰিলে অলপমান অসুবিধা হয় সেইকাৰণে হুৱাই মৰা হৈছে চাব পাৰিছে ছালৰ তলত দি দিয়া হৈছে তো আপোনালোকে এনেকৈ ভেকচিনেশ্যন কৰি লৈ অলপ ভাল আপোনাৰ বাকী ছাগলীকেইটাক মাৰি মই সেইবিলাকতো চবকেইটা দেখাই থাকিব নোৱাৰোঁ আৰু ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব তো আজিৰ কাৰণে ইমানেই আছিলে বন্ধুসকল পুনৰ লগ পাম আছলাম ৱালকুম বাই বাই জয়া এখন